দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক জামিন কেজৰিৱালৰ অন্তৰ্বৰ্তী জামিনত মোহৰ মাৰিলে উচ্চতম ন্যায়ালয়ে 1 জুন পৰ্যন্ত কেজৰিৱালক জামিন অৱশ্যে জামিন লাভ কৰিলে দিল্লীৰ সচিবালয়ত ভৰি থব নোৱাৰিব কেজৰিৱালে দিল্লীৰ আবকাৰী নীতি কেলেংকাৰীৰ গোচৰত 21 মাৰ্চত এনফৰ্চমেণ্ট ডিৰেক্টৰেটে গ্ৰেপ্তাৰ কৰিছিল আম আদমী পাৰ্টীৰ মুৰব্বী তথা দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱালক 1 জুনত সপ্তম তথা অন্তিম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ দিনটোলৈকে কাৰাগাৰৰ বাহিৰত থাকিব পাৰিব অৰবিন্দ কেজৰিৱাল 2 জুনত কাৰাগাৰ কৰ্তৃপক্ষৰ ওচৰত আত্মসমৰ্পণ কৰিব লাগিব কেজৰিৱালে উল্লেখ্য লোকসভা নিৰ্বাচনৰ প্ৰচাৰত জড়িত হোৱাৰ বাবে দেওবাৰে আদালতত জামিন আবেদন কৰিছিল কেজৰিৱালে অৱশ্যে নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ বাবে কেজৰিৱালৰ জামিনৰ বিৰোধিতা কৰি ইডিয়ে আদালতত কৈছিল আইন সকলোৰে বাবে সমান নিৰ্বাচনী প্ৰচাৰৰ বাবে জামিন দিয়াটো কোনো পধ্যেই গ্ৰহণযোগ্য নহয় কেজৰিৱালৰ জামিন সন্দৰ্ভত আম আদমী পাৰ্টীৰ নেত্ৰী আতিশীয়ে কয় এয়া সত্যৰ জয় গণতন্ত্ৰৰ জয় देखिए ये सत्य की विजय है ये इस देश के लोकतंत्र की विजय है ये इस देश के संविधान की विजय है কেজৰিৱালৰ জামিনত সন্তুষ্টি প্ৰকাশ কংগ্ৰেছৰ জ্যেষ্ঠ কংগ্ৰেছ নেতা পৱন খেৰাই ঝাৰখণ্ডৰ প্ৰাক্তন মুখ্যমন্ত্ৰী হেমন্ত সোৰেনেও শীঘ্ৰেই ন্যায় লাভ কৰিব বুলি উল্লেখ কৰে We hope that the former chief minister of Jharkhand, Mr. Hemant Soren, also gets due justice. কেজৰিৱালৰ জামিনত সন্তুষ্টি প্ৰকাশ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ টুইটাৰত মমতাই লিখিলে নিৰ্বাচনৰ পূৰ্বে বিৰোধীৰ বাবে এয়া সহায়ক হ'ব উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ সিং যাদৱে কেজৰিৱালৰ জামিনত সন্তুষ্টি ব্যক্ত কৰি টুইটাৰত লিখিলে ইণ্ডিয়া এলায়েন্সৰ বাবে এয়া এক বৃহৎ শক্তি ইফালে কেজৰিৱালৰ অন্তৰ্বৰ্তী জামিনৰ দিন বৃদ্ধিৰ সম্ভাৱনা নিৰ্বাচনী প্ৰচাৰৰ বাবে 1 জুন পৰ্যন্ত জামিন দিয়াৰ পিছত পৰৱৰ্তী সময়ত দিল্লীৰ মুখ্যমন্ত্ৰীজনৰ জামিনৰ ম্যাদ বৃদ্ধি কৰা হ'ব পাৰে News Desk Report, DW65.